তোমালোকক স্বাগতম জনাইছোঁ তোমালোকৰ মৰমৰ চেনেল মেছেজ আমলৈ মই দীপাংকৰ আমি কৰি আছিলোঁ পৃষ্ঠকালীৰো আয়তন চেপ্তাৰটো অলৰেডি তাৰ সাতটা পাৰ্ট কমপ্লিট হ'ল গতিকে পাৰ্ট ওৱান টু ছেভেন মই তলত ডেছক্ৰিপশ্যনত লিংককেইটা দিম আৰু ওপৰত আই বটনটো দেখিছা আই বটনটোত ক্লিক কৰি লওঁ সেইখিনি পাবা তে সেইখিনি চাই আহি যাবা পাৰ্ট নাম্বাৰ কিমান এইট তে এতিয়া আহি যাব পাৰ্ট নাম্বাৰ কিমান এইট তে আমি যোনখিনিলৈকে কৰিছিলোঁ তাৰ পিছৰ পৰা কি কৰোঁ কণ্টিনিউ কৰোঁ ঠিক আছে তে কপি পেন ওলোৱা পিছৰখিনিৰ পৰা কণ্টিনিউ কৰা তে আজি ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা কুৱেশ্যন নাম্বাৰ ফাইভ অলৰেডি আমি ওৱান টু থ্ৰী ফ'ৰ কৰিলোঁ ঠিক আছে তে এইটো কুৱেশ্যন চোৱা কুৱেশ্যনটো আমাক কি কৈছে এটা ধুনীয়া কুৱেশ্যন কুৱেশ্যনটো বহুত দীঘল এটা কাহিনী আছে জাষ্ট কাহিনীটো আমি বুজি পাব লাগিব কাহিনীটো আমাক কি কৈছে কুৱেশ্যনটো আমি কেনেকৈ পঢ়িম কোৱাচোন প্ৰথমে যেতিয়া এজন ষ্টুডেণ্টক মই কওঁ কুৱেশ্যনটো পঢ়ি দিয়াচোন কুৱেশ্যনটো কেনেকৈ পঢ়ি যাম এনেকৈ পঢ়ে মই কৰিছোঁ হাঁ নাইণ্টি নাইন পাৰ্চেণ্ট ষ্টুডেণ্টে এনেকৈ পঢ়ে কেনেকৈ চাবা উলিটি থকা শংকত কীৰ্তি এটা পাত্ৰ আছে ইয়াৰ উচ্চতা হ'ল গোটেইটো পঢ়িশেই কুৱেশ্যন মেথছত তেনেকৈ নপঢ়ে কুৱেশ্যন কুৱেশ্যন মেথছত কেনেকৈ পঢ়ে গ'লে না কেনেকৈ পঢ়ে চব মই দেখাইছোঁ এনেকৈ পঢ়িব লাগে ওলটি থকা শংকু আকৃতিৰ এটা পাত্ৰ আছে ফাৰ্ষ্ট লাইনটো কি লিখা আছে ওলতি থকা শংকোৱাকৃতিৰ এটা পাত্ৰ আছে তে ফাৰ্ষ্ট লাইনটো যেতিয়া পঢ়িলা তুমি বুজি পাব লাগিব ফাৰ্ষ্ট লাইনটোৱে কি কৈছে আগে এটা দিম আগমি চোন যেতিয়া মই কি কওঁ কেতিয়াবা ষ্টুডেণ্টক পঢ়িবলৈ দিওঁ কি কৰে একদম প্ৰথমৰ পৰা একদম লাষ্টলৈকে ঘপ পাকঘপ গোটেইটো পঢ়ি দিয়ে একদম মূৰৰ ওপৰতে গুচি যাব মোৰ ওপৰতে যাব তোমালোকৰ ওপৰতে যাব কেতিয়াবা ধৰিব পাৰি সৰু সুৰা কুৱেশ্যন ডাঙৰ কুৱেশ্যন এটা ধুনীয়া ইয়াতে এটা ধুনীয়া ষ্টৰি আছে তুমি ষ্টৰিটো বুজি পাব লাগিব এতিয়া বুজি পালে হ'লে প্ৰতিটো লাইন বুজিব লাগিব গতিকে কেনেকৈ পঢ়িম এটা এটা লাইন ত' কুৱেশ্যনটো প্ৰথমে কি দিছে চোৱা ওলটি থকা শংকু আকৃতিৰ এটা পাত্ৰ আছে ঊলটি থকা শংকু কিহৰ কথা কৈছে শংকু তে শংকু কোনটো আছিল মনত চিনি পাব লাগিব হয় নে নাই তেতিয়াহে পাৰিবা চোৱাচোন কুৱেশ্যনটো ধুনীয়াকৈ তুমি যদি ব্ৰেক কৰিব পাৰি ইয়াতে এটা ধুনীয়া ছবি আছে সেই ছবিটো যদি তুমি ধুনীয়াকৈ গম পাই গ'লা তাত থকা কাহিনীটো যদি গম পাই গ'লা পিছত বাকীবিলাক অট'মেটিক হৈ থাকিব কাৰণ তাৰ পিছত ফৰ্মুলিলাক ইউজ হ'ব তেনেকৈ হ'ব প্ৰথমে আমি চাম ছবিটো কি হৈ আছে হা কাহিনীটো কি আছে ওলটি থকা শংকু আখিত তে শংকু কোনটো আছিলে এইটো তে শংকু বুলি ক'লে কেনেকুৱা হয় শংকুটো এইটো মনত আছে নহয় মই যে কৈছিলোঁ মাৰ পৰা গালি খাই কিবা এটা আনিম বুলি পিপাটো মানে পিপাটো ওপৰতো কাটি দিলে কি হ'ব ওপৰতো মানে এইটো পিপা আছিল ন তোমালোকৰ ঘৰত যে ঘৰত যে এটা পিপা আছে তেল ভৰোৱা আছে সকলোৰে মই কৈছিলোঁ এইখিনিতে কাটি দিবা কাটি দি পেলাই এইখিনি অকণ জোঙা কৰি দিব লাগিব তেতিয়া হৈ যাব শংকু যিটো কাম কৰিলে মাৰ পৰা খাবা কালি অ'কে অ'কে চোৱা এইটো বাদ দিয়া চিনি পাওঁ বাৰু তে শংকু হৈ গ'ল কিন্তু এইটো শংকুটো কেনেকৈ ৰাখিছে চোন শংকুটো কি কৈছে উলটি থকা এটা শংকু তেওঁ শংকু বুলি ক'লে শংকুৰ আকৃতিটো সাধাৰণতে সাধাৰণতে শংকটো বুলি এনেকৈ এনে শংক এটা এনেকৈ থৈ দিছে ধৰা তোমালোকৰ যদি স্কুলতো যদি শংকো আছে চাবা শংকুটো এনেকৈ থৈ দিয়া হৈ আছে এনেকৈ ওপৰমুখে অ'কে তে শংকুটো এনেকৈ থয় তে কৈছে ওলটি থকা এটা শংকু আকৃতিৰ এটা পাত্ৰ আছে চোৱা ওলটি ওলটি থকা শংকু আকৃতিৰ এটা পাত্ৰ আছে ওলটি থকা তে ওলটি থকা মানে ওলটাই দিয়া এইটো ওলটি থকা এটা কি দিলোঁ শংকু এইটো ওলটি আছে কাম নাই এইটো মই পাত্ৰ আছে কি দিছে চোৱা তাৰপিছত অকে শংকু শংকু ওলটি আছে ওলটি আছে অ'কে বুজি পাই গ'লো ইয়াৰ উচ্চতা হ'ল আঠ চেণ্টিমিটাৰ গোটেই লাইনটো পঢ়াও দিয়ক কাৰণে এইখিনিৰ পৰা যদি ছেকেণ্ড লাইনটো যদি তুমি কোৱা একদম ইয়াৰ পৰা মই ইয়ালৈকে ফটা ফট পঢ়ি দিম ইয়াৰ উচ্চতা হ'ল আঠ চেণ্টিমিটাৰ আৰু মোকতো এনে মানে কিয় প্ৰতিটো মানে লাইনটো পঢ়িলেও লাইনটো ব্ৰেক কৰি যাম ঠিক আছে তেতিয়া ধুনীয়াকৈ বুজি পাবা ইয়াৰ উচ্চতা হ'ল আঠ চেণ্টিমিটাৰ দিমাক মেঘোজ গা ইয়াৰ উচ্চতা হ'ল কিমান চেণ্টিমিটাৰ আঠ চেণ্টিমিটাৰ কি বুজি পালা সেই শংকু যিটো আছে সেই শংকুটোৰ উচ্চতা কিমান আঠ চেণ্টিমিটাৰ ইয়াৰ পৰা ইয়ালৈ মানে দূৰত্ব কিমান আঠ চেণ্টিমিটাৰ অ'কে আগে চবে বুজি পালা কিয় নোৱাৰিবা চবেই প্ৰশ্নটো বুজি পাব অ'কে নেক্সট কৈছোৱা আৰু মুক্ত হৈ থকা শীৰ্ষভাগৰ ঠিক আছে আৰু মুক্ত হৈ থকা শীৰ্ষভাগৰ মুক্ত মানে কি মুক্ত মানে কি মুক্ত মানে খোলা মানে মুক্ত হৈ থকা শীৰ্ষক ওপৰতটোতো খোলা হৈ আছে সেইটো মুক্ত হৈ থকা শীৰ্ষভাগৰ বিয়াসাধ্য তে ব্যাস্য বুলি কোৱাৰ লগে লগে তোমাৰ মাইণ্ডত এটা কথা আহিব বিয়া সাধ্য হ'বলৈ হ'লে তাত চাগৈ এটা বৃত্ত আছে তেওঁ ক'ত বৃত্ত আছে তুমি নিজে চাবা শংকুটো কেনেকুৱা এনেকুৱা আছে ন তোমালোকৰ ঘৰত থকা পিপাটোলৈ মনত পেলোৱা তেল যে বাকে সেইটো আকৌ ওপৰটো কেনেকুৱা ঘূৰণীয়া তে সেইটো ব্যাসাধ্য হৈ আছে তে চিধা চিধিকে যদি কওঁ এইটো এটা ব্যাস চৰি বিয়া সাধ্য হৈ আছে নহয় এটা বৃত্ত হৈ আছে ওপৰতো এনেকুৱা গুল হৈ থাকে ন অকে এইটো কেনেকুৱা হৈছে ধুনীয়াকৈ গোল হৈ আছে গতিকে ইয়াত ব্যাসাৰ্ধ কি বুলি কৈছে আকৌ ৰিপিট কৰিম মুক্ত হৈ থকা শীৰ্ষভাগৰ ওপৰভাগৰ কথা কৈছে বিয়া সাধ্য কিমান পাঁচ চেণ্টিমিটাৰ বিয়াস্য কিমান পাঁচ চেণ্টিমিটাৰ মানে ইয়াত যিটো বৃত্ত আছে সেই বৃত্তটো ব্যাসাৰ্য কিমান পাঁচ চেণ্টিমিটাৰ এইটো কাৰণ এইটো দেখাত এনেকুৱা দেখাত এনেকুৱা নিচিনা লাগিছে কিন্তু এনেকুৱা হৈ থাকে নাই এইটো কিন্তু ধুনীয়া গোল হৈ আছে কাৰণ ইয়াতটো আঁকিব নোৱাৰি ন বস্তুটো ধুনীয়াকৈ থ্ৰী ডি টাইপ বস্তুবিলাক তে ইয়াত কি হৈ আছে বিয়া সাধ্য কিমান পাঁচ চেণ্টিমিটাৰ এইখিনিৰ পৰা এইখিনি দূৰত্ব কিমান পাঁচ চেণ্টিমিটাৰ বুজি পালোঁ চোৱা মই কুৱেশ্যনটো যেতিয়া মই কৰাওঁ বহুত সময় লগাই দিওঁ মই এটা কুৱেশ্যন কৰাওঁতে কাৰণ কুৱেশ্যনটো মই ভাবোঁ তোমালোকে ধুনীয়াকৈ বুজি পোৱা কাৰণ এটা কুৱেশ্যন যদি মই আকৌ ৰিপিট কৰিম এইটো কথা মই আগতেও কৈছোঁ কুৱেশ্যনবিলাক যদি তোমালোকে ধুনীয়াকৈ বুজি পোৱা কি হয় ভৱিষ্যতে বহুত কামত আহে বহুত কামত আহে এনে আৰু কি কুৱেশ্যনটো পঢ়িলা এইখিনি বস্তু দেখোন তুমি নোটছ এখনতো পাই যাবা ধুনীয়াকৈ মুখস্থ কৰা মাৰ্কছো পাই যাবা কামত নাহে কামত নাহে গতিকে বস্তুটো কি হ'ব বোলে ধুনীয়াকৈ বুজি পাব বোলে কি হৈ আছে ইয়াত কাহিনী মেথছ কিয় ধুনীয়া এটা ধুনীয়া ষ্টৰি থাকে পৃষ্ঠকালী আয়োজন বহুত ধুনীয়া ইয়াত এটা ধুনীয়া ষ্টৰি থাকে ষ্টৰিটো গম পাব লাগে কি হৈ আছে কাহিনী পিছত ফৰ্মুলবিলাক ইউজ হৈ থাকে ধুনীয়াকৈ ওলাই ওলাই থাকে ঠিক আছে অ'কে তে ধুনীয়াকৈ তে মই টাইম লগোৱাৰ মেইন কাৰণটো হ'ল তোমালোকে সোনকালে হৈ যাব ঠিক আছে তে প্ৰতিটো পইণ্ট বুজাৰ কাৰণে অলপ টাইম ল'ব অ'কে কিয় কৈ কি কৈ আছিলোঁ কিয় কৈ আছিলোঁ বোলে মুক্ত হৈ থকা শীৰ্ষভাগৰ ব্যসাৰ্থ পাছে নাই বুজি পালোঁ এইখিনিলৈকে অ'কে ডিমাক মাই খোজ গঢ় তাত অ'কে এইখিনিলৈকে বুজি পালোঁ নেক্সট কি হৈছে চোৱা ইয়াৰ কাণলৈকে এতিয়াচোন মই কুৱেশ্যনটো এইখিনিলৈকে বুজাই থাকোঁতে পাঁচ মিনিট গ'ল এইখিনি পাইছোঁগৈ এক্সামত বোলে এইখিনিলে বুজে এইখিনিলে বুজোতে পাঁচ মিনিট নালাগে নহয় কিয় টাইম লাগিব তোমালোকে পটককৈ বুজাবা এনে এটা লাইন পঢ়িব এইটো আছে অ' এইটো হৈছে কাৰণ মইতো বহুতখিনি কথা কম ন প্ৰতিটো পইণ্ট প্ৰতিটো কথা ক'ম তাকে ডিমাকত বুজি পাই আছা ন কিয় কিয় কি কাহিনী হৈ আছে অ'কে কি কৈ আছিলোঁ অ'কে নেক্সট কি কৈছে চোৱা নেক্সট কি কৈছে ইয়াৰ কাণলৈকে চবচকীয়াকৈ পানী ভৰোৱা হ'ল অঁ এটা লাইন এইখিনিত শেষ হৈছিলে দেই এটা লাইন এইটো সেইখিনি হৈছিলে সেই হ'লেও এইখিনিৰ পৰা ষ্টাৰ্ট হৈ এইখিনিত সেই হৈছিলে গোটেই লাইনটো পঢ়াতকৈ প্ৰতিটো পইণ্ট কৰিবা অ' এইটোপৰাই এইটো আঠ ছেণ্টিমিটাৰ ওখ ওপৰলৈকে বিয়া সাধ্য আছে আপা বুজি পাইছোঁ ন কথাটো অ'কে নেক্সট কি দিছোন ইয়াৰ কাণলৈকে চব চপীয়াকৈ পানী ভৰোৱা হ'ল কি ধুনীয়া শব্দ অসমীয়া বা ধুনীয়া শব্দ চব চপীয়াকৈ পানী ভৰোৱা হ'ল ইয়াৰ কাণলৈকে চব চপিয়া কাণ ক'ত আছে ইয়াতো কাণ নাই হেনে এইখন কাণৰ কথা কোৱা নাই হা কাণলৈকে মানে একদম কি চব চপীয়াকৈ পানী ভৰোৱা হ'ল মানে কি এটা কথা কওঁ মই এতিয়া তোমালোকৰ ঘৰলৈ গ'লোঁ হা যি ঘৰত গৈ পেলাই মোক কৈছোঁ মোক পানীয়ে গিলাচ দিয়া তোমালোকে পানী গিলাচ মোক কেনেকৈ দিবা কোৱাচোন তোমালোকৰ এইটো ধুনীয়া ধুনীয়া হৈ গ'ল এইটো গিল্লা ধুনীয়াকৈ ধুনীয়াকৈ কিহত দিবা গিলাচত মোক পানী দিবা অকে তে গিলাচটোত পানী দিলে তোমালোকে মোক ক'লৈকে দিবা বাৰু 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 কচোন একদম ধুনীয়াকৈ কোনেও ইমানখিনি পানী মোক নিদিয়ে কোনেও মোক ইমানখিনি পানীও নিদিয়ে কোনো পানী সকলোৱে কেনেকৈ দিয়কচোন ইমানখিনি মানলৈকে দিয়ে হয় নহয় সন্মানৰ খাতি ধুনীয়াকৈ সিমানখিনিলৈকে পানী দিয়ে অকণমান কমাই দিয়ে আৰু হয়নে অ'কে সেইটো চব চপীয়াকে মই যদি কওঁ মোক পানীয়ে গিলাচ দিয়া চব চপীয়াকৈ দিবা তে চব চপীয়াকৈ মতলবাহে এইটো হৈ গ'ল গিলাচ তে গিলাচৰ এইটো একদম ওপৰলৈকে একদম ওপৰলৈকে পূৰা পানী ভৰ্তি হৈ থাকিব লাগিব সেইটো চব চপিয়া মানে এনেকুৱা ওপৰৰ গিলাচটো যদি মই এনেকৈ হাতটো লগাই দিওঁ সেইটো পানীখিনি যাতে তাঁত চাফা হৈ যায় এনেকৈ যদি হাতটো লগাই দিওঁ তাঁত হৈ যায় তাতে মোক খাবলৈ দিলে পানীখিনি কি তোমালোকে ঘৰত আলহী আহিছে পানী খাব দিছে ওপৰটোলৈকেতো নাথাকে ন পানীখিনি কেনেকুৱাকৈ থাকিব লাগিব চবচপীয়া মতলব একদম ওপৰলৈকে তে কি ক'লে ইয়াৰ কাণলৈকে চবচপীয়াকৈ পানী ভৰোৱা হ'ল তে ইয়াৰ কাণলৈকে মানে একদম ইয়ালৈকে ইয়ালৈকে একদম চব চপীয়াকৈ পানী ভৰালে একদম উৰলগৈ এইখিনি কথা নাহে আৰু মই গিলাছৰ কথাটো কৈছোঁ আৰু চব চপীয়াকৈ পানী কাৰণ তোমালোকে পানীটো দি থাকা ন সাধাৰণতে পানী ক'লেকে দিয়ে ইয়ালৈকে তে চবচপীয়া বুলি ক'লে ক'লেকে হ'ব ইয়ালৈকে কি ধুনীয়া ভাবাচোন মনতে এটা শংকু আছে এইখিনি জেগাত পানী একদম ওপৰলৈকে ভৰ্তি আছে ভাবা এখন মনতে ভাবাচোন এটা শংক আছে ওপৰত একদম ওপৰলৈকে কি আছে পানী আছে অ'কে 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 নেক্সট কি দিছে চোৱা এইখিনিলৈকে হ'ল এইখিনিলৈকে বুজি পালোঁ মানে কি বুজি পালোঁ এটা শংকুত মানে উচ্চতা গম পালোঁ ব্যাসাৰ ধঙ ইয়াত পানী ভৰাই থৈ দিছে অ'কে নেক্সট কি দিছে চোৱা যেতিয়া যেতিয়া আহি গ'ল কিবা কাহিনী যেতিয়া জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ ব্যাসাৰ টুইষ্ট আহিব মানে টুইষ্ট আহিব যেতিয়া কণ্ডিশ্যন আহি গ'ল যেতিয়া জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ ব্যাসাৰ্ধ গোলক কেইটামানৰ শিশ শিহৰ গুৰি পাত্ৰটোত ভৰোৱা হ'ল এইখিনিলৈকে আছে চোৱা কি কৈছাচোন কি কৈছে চোৱা যেতিয়া জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ ব্যাসাৰ্ধ গোলকৰ কেইটামান শিহৰ গুলী গুলী গুলি মানে বন্দুকৰ গুলিৰ কথা কোৱা নাই গুলী মতলব এইটো টেবলেট বুলি ক'ব পাৰা টেবলেট টেবলেট মানে আমি খোৱা টেবলেটবিলাকতো ঘূৰণীয়া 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 টেবলেটবিলাক কেনেকুৱা সাধাৰণতে ঘূৰণীয়া ঘূৰণীয়া সেইটোৱে মই গুলি বুলি ক'ব পাৰোঁ কি কৈছে যেতিয়া জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ ব্যাসাদ্য গোলকৰ কেইটামান গোলক বুলিহে কৈছে হেৰি বুলি ক'লে ভুলেই হ'ব বিং গুটি ধৰা বিৰিং গুটি বিৰিংগুটি বিৰিংগুটি কি গুটি বিৰিংগুটি বিৰিং গুটিটো দেখিছে ন বিৰিংগুটি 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 এনেকৈ যে খেলে এনেকৈ যে মাৰি দিয়ে গুটি এটা লৈ এই অকণি অকণি গুটিটো সেইটো গুটি সেইটো গোলক কিন্তু বিট হেৰি টেবলেট বুলি ক'লে ভুল হ'ব টেবলেটটো কেনেকুৱা হয় টেবলেটটো এনেকুৱাহে ন এনেকুৱা ন কেৰমৰ গুটিটোৰ নিচিনা টেবলেটটো ক'লে ভুল হ'ব বিৰিংগুটিটো ধৰা তে কুৱেশ্যনটো কি দিছোন যেতিয়া জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ ব্যাসাৰ্ধ গোলক কেইটামানৰ শিহৰ গুলি তে এনেকুৱা গোলক আছে এইটো গোলক বুলি কৈ দিছে গোলক কেইটামান সিহঁৰ গুলি তে জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ ব্যাসাৰ্য গোলক গোলক বুলি কোৱা লাগিলে গম পালে এনেকুৱা গোলক এটা ব্যাসাৰ্ধ বুলি ক'লে তে ব্যাসাধ্য আছে থাকিব ব্যাসাধ্য কিমান চেণ্টিমিটাৰ জিৰ' পইণ্ট ফাইভ এইখিনিৰ পৰা দেখিলে দূৰত্ব কিমান এইখিনিৰ পৰা দেখিলে দূৰত্ব কিমান জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ এইটো কিন্তু ফাইভ চেণ্টিমিটাৰ আছিলে এইটো ফাইভ চেণ্টিমিটাৰ এইটো কিমান জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ মানে তাত কিছুমান কি ভৰাই সিহৰ সমান সমান একদম সমান সমান আকাৰৰ কি ভৰাইছে সিহৰ গুলি ভৰাইছে গুলি বুলি কৈছে আৰু ধুনীয়া ধুনীয়া গুল গুল সিহৰ গুলি পাত্ৰটোত ভৰাই পাত্ৰটোত মানে কি কৰিছে এনেকুৱা ধৰা গুলি আছে কেইটা আছে নাজানো ধৰা এনেকুৱা হেৰি আছে এইটো কি ফাষ্ট চেণ্টিমিটাৰ পইণ্ট ফাইভ চেণ্টিমিটাৰ পইণ্ট ফাইভ চেণ্টিমিটাৰ কিছুমান গুলি কি কৰিছে পাত্ৰটোত ভৰোৱা হ'ল মানে ইয়াৰ পৰা গুলিটো লৈ পেলাই ইয়াত ভৰাই দিম কিহৰ গুলি সিহৰ গুলি এইবিলাক এইটো ইমান দৰকাৰ নাই সিহৰ গুলি সিহঁৰ বুলি শি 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 শিখ মানে কি জানানে শিখ মানে কয় ইংলিছত লেড লেড মানে অসমীয়া অসমীয়া নহয় সংকেতটো হ'ব পি বি যেনেকৈ হাইড্ৰজেনৰ সংকেত কি লিখোঁ হাইড্ৰজেন লিথিয়ামৰ সংকেত কি লিখোঁ এল আই হয়নে অ'কে তেনেকৈ তেনেকৈ কাৰ্বনত কি লিখোঁ চি তেনেকৈ শিখটো কি বুলি কয় লেড বুলি কয় আৰু ইংলিছত কি বুলি কয় এইটো সংকেত সংকেতটো কি বুলি কয় পি বি বুলি কয় পি বি তোমালোকে চাবা পাৰা শিখ বুলি মাৰিলেতো নেটত নাহে লেট বুলি মাৰিবা তুমি চাবা কালাৰ অফ লেট লেটটো দেখিবলৈ কেনেকুৱা লেট বুলি গুগুল ফাইক কৈ দিয়া লেট বুলি তুমি গুগুলক কৈ দিয়া লেট কেনেকুৱা লেট তোমাক দেখাই দিব চাই ল'বা আজি গুগুলক সুধি গুগুলেটো চব জানে ন অ'কে তে কথাটো মই ক'লোঁ সিহঁৰ গুলি মানে সেই তেনেকুৱা সিহ তুমি দেখিবা সেই তেনেকুৱা কিবা পদাৰ্থ এটা আৰু ধৰা কিবা পদাৰ্থ এটা ধৰা সেই পদাৰ্থটো কিহৰ সিহৰ সিহৰ পদাৰ্থ সিহ লেড টি বি বুলি কয় তে সেই তেনেকুৱা পদাৰ্থবিলাক এনেকুৱা পদাৰ্থ মানে গুল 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 গোল পদাৰ্থ সেই পদাৰ্থবিলাক ক'ত ধৰা ক ইয়াত মই এটা লেডৰ কাহিনী এটা কওঁ হা কওঁ আৰু লেট এই লেড বস্তুটো ক'ত ওলাইছিলোঁ জানেনে মাজতে লেট থাকে ক'ত আছে জানেনে মই এটা কথা কওঁ তোমালোকৰ যিডাল কাঠ পেঞ্চিল কাঠ পেঞ্চিলডাল আছে ন তোমালোকৰ সকলোৰে সকলোৰে আছে এতিয়া কাঠ পেঞ্চিলৰ মাজত যিডাল হেৰি থাকে তাত লেট থাকে মাজত যিডাল এইডাল যে আছে ইয়াত এই কাঠ পেঞ্চিলডাল মাজত যিডাল দীঘলকৈ কিবাডাল থাকে ন এই যিডাল দি লিখা হয় সেইডালত লেট থাকে আৰু লেট বহুত বহুত জেগাত থাকে কিছুমান এলুমিনিয়াম সেই এলুমিনিয়াম আহিছে কিছুমান বহুত ঘৰ বনোৱা কিবা কিবি বস্তুত কিছুমানত থাকে থাকে আৰু কিছুমান আৰু তেনেকুৱা আৰু কৈছোঁ এখিনি কথাটো কিহৰ কাৰণে মই লেটৰ কথা ক'লোঁ লেট এবাৰ এটা বস্তুত পোৱা গৈছিল ক'ত পোৱা গৈছে জানানে তোমালোকে সকলোৱে খাই ভাল পোৱা এটা বস্তু দ মিনিট মে' দ' মিনিট মে কিবা এটা বস্তু দুই মিনিটত যে বনায় ড' মিনিট মেনা নামটো নকওঁ দ' মিনিট মে সেই বস্তুটোত এবাৰ লেট পোৱা গৈছিল সেই খোৱা বস্তুটোত কিবা এটা বস্তু আছে দ' মিনিট মে এনেকৈ কয় আৰু এডভাৰটাইজটো লিখা হৈ থাকে দ' কি পেকেটটো লিখা হৈ থাকে দ' মিনিটমে ড' মিনিট মে নামটো ন কওঁ চাই লোৱা এমাহ খেদি আছে গম পাইছে চাগৈ তাত কি পোৱা গৈছিল এটা সময়ত লেট পোৱা গৈছিল লেট পোৱা গৈছিল মানে কোনোবাই গম পাইছিলে কিবা প্ৰমাণ কৰি কিবা হেৰি কৰি তে লেট পোৱা গৈছিল যোৱাৰ লগে লগে এই ব্ৰেণ্ড মানে যিটো খোৱা বস্তু আছিলে খোৱা বস্তুটো বন্ধ কৰি দিছিলে কেইদিনমানত আমি আজিৰ পৰা কেইবছৰমান আগৰ কথা গতিকে সেই বস্তুটো মানে খাব মানে বন্ধ কৰি দিছিলে সেই দুই মিনিটত যিটো বস্তু বনোৱা হয় সেই বস্তুটো কি কৰি দিছিলে বন্ধ কৰি দিছিলে সেই সময়ত এটা বেলেগ বস্তু আছিলে এপি নুডলছ ইয়াপি আহি গৈছিল সেইখিনি সময়তে ইয়াতে এতিয়া ইয়াপিও আছে আৰু লগত সেই পাৰ্টিটোও আহি গ'ল ঠিক আছে এতিয়া পিছত আৰু পৰীক্ষা নিৰীক্ষা কৰি গম পালে যে সেইটো বস্তু নাই ঠিক হৈ গ'ল পিছত কিন্তু সেই বস্তুটোৰ উপস্থিতি মানে গম পাইছিলে তে দেহৰ কাৰণে ক্ষতিকাৰক হয়নে এই কথাটো মানে পালোঁ কাৰণে কাহিনীটো ক'লোঁ তে কিহৰ কিহৰ কথা ক'লোঁ গম পালোঁ চাগে অ'কে অ'কে তে কি কৈ আছিলোঁ মই কি কৈছিলোঁ মই মুচি দিলোঁ আকৌ বিয়া সাধাৰ গোলকৰ কেইটামান সিহৰ গুলি এইকেইটা সিহ বুলি কৈছোঁ এইকেইটা সি যে এই সিহঁকেইটা কিমান জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ এনেকুৱা শিহৰ গুলিকেইটামান ভৰোৱা হ'ল ক'ত ভৰাইছে এই পাত্ৰটোত মানে কি কৰিব জানানে এনেকুৱা সিহঁৰ গুৰি কিছুমান আছে ন এইটো এনেকৈ ল'বা উঠালা উঠাই আনিলা আনি পেলাই ইয়াত ধুনীয়াকৈ টোপকৈ পেলাই দিবা তে টো টোপকৈ ইয়াত যেতিয়া এই এইটো ইয়াৰ পৰা দাঙি আনিলা আনি পেলাই ইয়াত কি কৰিব টোপকৈ পেলাই দিবা ইয়াত টোপকৈ কোলাই দিলে এইটো ক'লে আহিব ইয়ালৈ গুচি আহিব সমান জোখত আহিব হা এইটো একদম সমান জোখৰ দিয়া দেখাটো ইয়াত সৰু হৈ গ'লগৈ এই ডাঙৰকৈ আঁকে দিছোঁ এইটো ইয়াত পেলাই দিলা কেইটা পেলাম নাজানো কেইবাটাও পেলাব পাওঁ দুটাও পেলাব ইয়াতকৈ সৰু হ'ব পাৰে আঁকি দিছোঁ আৰু এনেই এইটোতো ইমান ডাঙৰ নহয় ন পাঁচ চেণ্টিমিটাৰটো যদি ইমান হয় জিৰ' পইণ্ট ফাইভটো কিমান হ'ব ইমান হ'ব চাগে এটকৈও সৰু হ'ব ঠিক আছে এইটো সৰু কৰি দিওঁ অ'কে তে এইটো কি কৰিবা এনেকুৱা বহুত কি আছে সিহৰ গোলাপ গোল গুল বিংগুটিৰ নিচিনা হেৰি আছে তে এইটো নিবা এনেকৈ আনিলা আনি পেলাই ইয়াত ধুনীয়াকৈ কি কয় টোপকৈ পেলাই দিবা টোপকৈ পেলাই দিয়াৰ লগে লগে এটা কাহিনী ঘটিব কি হ'ব বাৰু কচোন কি হ'ব বাৰু কচোন ইয়াত যেতিয়া তুমি এই গুটিটো ল'বা এনেকৈ বিংগুটিটো লৈ পেলাই এইখিনি তেনেকৈ পেলাই দিবা কি হ'ব মতে ভাবাচোন কি হ'ব তাৰমানে মই কওঁ শুনা তোমালোকে এটা কাম কৰা মনতে ভাবা তোমালোকে এটা এটা গিলাচ আনি লোৱা লাগিলে এটা গিলাচ আনা তোমালোকে আইডিয়াই কৰিব পাৰিবা এটা গিলাচ আনি লোৱা গিলাচটো একদম পূৰা চব চপীয়াকৈ পানী ভৰাই লোৱা চব চপিয়া বুজি পেলাই একদম গিলাটো একদম ওপৰলৈকে পূৰা চব চপকৈ পানী ভৰাই লোৱা ল'লা অ'কে এটা কাম কৰা শিলগুটি এটা আনা এটা শিলগুটি আনিলা শিলগুটিটো আনি পেলাই এটা শিলগুটি তুমি আন এইটো শিলগুটি আনিলা আনি পেলাই কি কৰা ভিতৰতে কৰিবা দেই মাৰ পৰা গালি খাবা তেতিয়া ওপৰলৈকে কি একদম চব চবীয়াকৈ পানী ভৰাই ল'বা চব চবিয়াকৈ কি কৰিব পানী ভৰাবা ভৰালা ভৰাই পেলাই শিলগুটিটো কি কৰিব এই পানীখিনিৰ ওপৰত হেৰি যিটো গিলাচ আছে গিলাচটো তেনেকৈ পেলাই দিব টোপুককৈ এনেকৈ টুপুককৈ পেলাই দিবা লাহেকৈ পেলাব ওপৰৰ পৰা পেলাই নিদিব ওপৰৰ পৰা পেলালে পানীখিনি এনেকৈ সেই হৈ যাব একদম লাহে লাহেকৈ পেলাই দিবা লাহেকৈ পেলাই দিয়া লাগে মাৰ পৰা গালি কিয় খাবা কৈ আছোঁ তুমি লাহেকৈ শিলগুটিটো কি কৰি দিবা ইয়াত পেলাই দিবা শিলগুটিটো পেলাই দিয়াৰ লগে লগে শিলগুটিটো লাহেকৈ তললৈ গুচি আহিব ইয়ালৈ তেতিয়া অহাৰ লগে লগে কি কাহিনী হ'ব জানানে ইয়াৰ পৰা অলপ পানী পৰি থাকিব ইয়াৰ পৰা অলপ পানী কি হৈ যাব পানী অলপ কি হৈ যাব ধুনীয়াকৈ অলপ পানী ইয়াৰ পৰা পৰি যাব টোপ টোপককৈ পানী কি পৰি যাব এনেকৈ টোপটুপকৈ নহয় পেলাই ওপৰৰ পৰা পেলালে নহ'ব কিন্তু পটপকৈ পেলাই দিলোঁ পানী হেৰি হৈ যাব ধুনীয়াকৈ লাহেকৈ পানীটো হেৰিটো পেলাই দিবা ধৰিবা তাত শিলগুটিটো যেতিয়াই তললৈ যাব ইয়াৰ পৰা পানী ওলাই আহিব কিয় গালি খাবা কাৰণ পানীখিনি ৰুমটোত পৰিব নে সেইকাৰণে গালি খাবা পানীখিনি যে ওলাই শুনাচোন দেই এই পানীখিনি যে ওলাই গ'ল ইয়াত এটা কাহিনী আছে পানী যিমানখিনি পানী ওলাই যাব কিমান পানী ওলাব জানানে এই শিলগুটিটোৱে যিমানখিনি জেগা আগুৰি থাকে সিমানখিনি পানী ওলাই যাব মষ্ট ইম্পৰ্টেণ্ট শিলগুটিটোৱে শিলগুটিটো পেলাই দিলে পানীখিনি কিয় ওলাব জানানে শিলগুটিটোৱে যিমানখিনি জেগা ল'ব সিমানখিনি পানী ওলাই যাব এটা মই কাহিনী কওঁ এইটো চোন এখন ধৰা বিচনা আছে এইখন ধৰা এখন বিচনা এই বিচনাখনত তিনিটা ল'ৰা শুই আছে ধৰা এইটো এটা ল'ৰা এইটো ল'ৰা শুই আছে আৰু এটা ল'ৰা শুই আছে একদম পূৰা টোপনি এনেকৈ শুই আছে ধৰা এনেকৈ শুই আছে তিনিটা ল'ৰা ঠিক আছে শুই আছে তে এটা ল'ৰা আৰু এটা ল'ৰা আহিলে ধৰা আৰু এটা ল'ৰা আহিলে এইটো ল'ৰা এটা আহিছে ল'ৰাটোৱে কৈছে ময়ো শুম সেই ল'ৰাটোক ইয়াত শুবলৈ লাগে ধৰা তে শুব বিচনাখনত এই বিচনাখনত অ'নলি তিনিটা মানুহ শুব পাৰে কেইটা মানুহ কেইটা মানুহ শুৱে তিনিটা মানুহ শুৱে ঠিক আছে তে এই ল'ৰাটোৱে ক'লে মই ইয়াত শুম তে ল'ৰাটো কেতিয়া শুব পাৰিব এই ল'ৰা এনেকৈয়ে শুব লাগিব হা ইফালমুকেই শুব লাগিব এইফালমুকেই শুব লাগিব তে এই ল'ৰাটো ইয়াৰ পৰা উঠি যাব লাগিব এই ল'ৰাটো ইয়াৰ পৰা উঠি যাব লাগিব তেতিয়া সেই ল'ৰাটো ইয়াত শুব পাৰিব গম পাইছা গতিকে তাৰ পৰা ওলাই আহিব তেতিয়াহে তাত সি সোমাব পাৰিব তে চেইম কাহিনী ইয়াত তুমি শিলগুটিটো পেলাই দিয়াৰ লগে লগে ইয়াত ধৰা ছাইজটো মেটাৰ নকৰে কোনোবা এটা ডাঙৰ হ'ব পাৰে কোনোবা এটা সৰু সেইটো মেটাৰ নকৰে জাষ্ট বুজাব কাৰণে কৈছোঁ যে এটা সোমালে এটা ওলাব লাগে তে ইয়াতো ছেই এটা সোমোৱাৰ লগে লগে এটা ওলাব লাগিব ঠিক আছে ওলাব কিন্তু এটা কথা মনত ৰাখিবা শিলগুটিটোৱে যিমানখিনি জেগা আগুৰি থাকিব ইও সিমানখিনি জেগা আগুৰি থাকিব ইয়াত আকৌ ল'ৰাটো সৰু ডাঙৰ হ'ব পাৰে এইটো আৰু জেগাখিনি আঁতৰা আঁতৰা নকৰা আটা নটা সেইটো কথা নাহে মই এইটো কথা ইয়াত খালি বুজাইছোঁ ওলালে সোমাব এটা ওলালে এটা সোমাব লাগিব এটা সোমালে এটা ওলাব লাগিব হয় নে নাই তে ইয়াত মই বুজাইছোঁ ইয়াতো ওলালে কিবা এটা বস্তু সোমোৱাৰ লগে লগে এইটো ওলাই গ'ল গ'ল এতিয়া শুনা ই যিমানখিনি জেগা শিলগুটিটো যিমানখিনি জেগা আগুৰি আছে ধৰা সেইটো তুমি ভাবা শিলগুটিটো যিমানখিনি জেগা আগুৰি আছে পানী সিমানখিনি ওলাই আহিব মানে সেই শিলগুটিটোৰ আয়তন যিমান হ'ব সেই পানীখিনি যিখিনিত ওলাই গ'ল পানী তুমি যদি পানীখিনি হিচাপ কৰিছোৱা সেই পানীখিনিৰ আয়তন সমান হ'ব বুজি পালোঁ তে সেইটোৱে কাহিনীতে ওলাই পৰিল পানী ওলাই পৰিল তে ইয়াত কাহিনী সেইটোৱে মই অংকটো কৰি দিম গোটেই অংকটো কৰি দিম জাষ্ট পইণ্টকেইটা বুজাই দিছানে এতিয়া ষোল্ল মিনিট হৈ গ'ল জাষ্ট পইণ্টটো কেইটা কৈ থাকোঁতে নেক্সট কি কৈছা পাত্ৰটোত ভৰোৱা সিহৰ গুলিৰ সংখ্যা নিৰ্ণয় কৰা তে আমি ভাবিম এইটো কি কৰিব লাগে এই পইণ্টটো আমি পিছত চাম হৰণ কৰিব লাগিব কিবা এটা কৰিব লাগিব লাষ্টত এইটো কথা ক'ম বাৰু তে আমি এইখিনিলৈকে চাম আৰু কৈছোঁতো মই কৰি দিছোঁ তোমালোকে চোৱা অ'কে তে অংকটো মই পাতি দিছোঁ তোমালোকে ধুনীয়াকৈ পাতি ল'ব এইখিনি পা এনেকৈ যাবা এইখিনি তাৰপিছত এইটো পাতিব লাগিব ইয়াৰ পিছৰ ইয়াৰ পিছৰ লাইনটো এইটো হা ইয়াৰ পিছৰ লাইনটো এইটো তাৰপিছত এইখিনি এইখিনি হ'ব কেলকুলেশ্যনটো মই কৰা নাই কটাগুটিটো বহুত ধুনীয়া সেইকাৰণে মইতো একেবাৰে ইয়াত কটা কুটি কৰিম ঠিক আছে কি মজা কাটাকুটি চাবা তে প্ৰতিটো লাইন পাতি থাকিলে টাইম লাগিব গতিকে প্ৰতিটো পইণ্ট বুজাই দিম কাহিনীটো কৈছোৱেই কাহিনীটো মাইণ্ডত আহিয়ে গ'ল গতিকে সেইটোৱে কাহিনী কৈছোৱে আকৌ কম চোৱা এতিয়া কেনেকৈ চলিউচনটো লিখিম তে চলিউচনত আমি প্ৰথমে যদি চাওঁ প্ৰথমতে কি লিখিছোঁ ঊলটি থকা শংকু আকৃতিৰ পাত্ৰ এটা আছে ইয়াৰ উচ্চতা হ'ল আঠ চেণ্টিমিটাৰ তে কি দিয়া আছিল হাইট তে হাইট কিতাপ দিয়া হোৱা থা এইট চেণ্টিমিটাৰ উচ্চতা কিমান দিয়া আছিল আঠ চেণ্টিমিটাৰ তাকে ধুনীয়াকৈ লিখিলোঁ শংকুৰ উচ্চতা আঠ চেণ্টিমিটাৰ অ'কে অ'কে নেক্সট কি লিখিমচোন তাৰপিছত কি দিয়া আছিলে অ'কে তে ব্যাসাৰ্ধ পাঁচ চেণ্টিমিটাৰ কাৰ ব্যাসাৰ্ধ শংকুত শংকুত ব্যাসাৰ্য ক'ত থাকে ওপৰৰ ফালে ভূমিত থাকে ন ওপৰৰ পৰা তল বুলি ক'ব পাৰা তে শংকুৰ ভূমিৰ ব্যাসাৰ্থ আৰ জিকেল ফাইভ চেণ্টিমিটাৰ তে প্ৰশ্নটোত দি আছোঁ সেই প্ৰশ্নটো নিজে ভাবা যেতিয়া আমি ছবিটো আঁকিছিলোঁ তেতিয়া মই প্ৰথমে এডাল দিছিলোঁ তাৰ নেক্সট এইটো কথা কৈছিলোঁ গতিকে একদম ষ্টেপ ৱাইজ আহি আছে ঠিক আছে অ'কে কিছুমানৰ ৰখি এটা খেলিমেলি লাগে শংকৰ উচ্চতা মই এইটো লিখিলোঁ মই একদম মনৰ পৰা কৈছিলোঁ এই শংকৰ উচ্চতা এইটো লিখিলোঁ কিছুমানে কি ক'ব শংকৰ ভূমিৰ ব্যাসাৰ্ধ এইটো আকৌ মনত ৰাখিব লাগিব শংকৰ ভূমি বুলি এনেকৈ মনত ৰাখিব লাগিব এইটো শংকৰ ভূমি বুলি কয় ঠিক আছে আৰু যদি ভাবিছা ময়ে নিলিখোঁ তেনেকৈ লিখিলে একো প্ৰব্লেম নাই এনেকৈ লিখা শংকুৰ উচ্চতা এইট জোকা আঠ চেণ্টিমিটাৰ ব্যাসাৰ্থ আৰি জোকা তাতে কোনেনো গম পাব শংকু সোমাইছে ভাবিব অঁ শংকুৰ কথাই লিখিছে সেই বস্তুবিলাক অকণ টেনশ্যন নলবা হা একদম যে পাৰফেক্ট এনেকেই লিখিব লাগিব তথাপিতো বুজি পোৱা হ'ব লাগিব যদি বুজি পায় আৰু যিজন শিক্ষকে চাব ঠিক আছে অ'কে তেখিলেকেতো বুজি পালোঁ কাহিনীটো দেখো নাই নেক্সট নেক্সট কি কৰোঁ পানী ভৰালোঁ নেক্সট কি ভৰাইলোঁ পানী ভৰাইছিলোঁ নে একদম কেনেকৈ পানী ভৰাইছিলোঁ চব চপিয়াকৈ চব চপিয়াকৈ মানে একদম পূৰা ফুলকৈ পানী ভৰাইছিলোঁ এতিয়া এটা কথা ভাবাচোন দেৱ মই এটা কথা কওঁ ইয়াত শংকুটোত মই কি ভৰাইছোঁ এনেকৈ পানী ভৰাইছোঁ কি ভৰাইছোঁ পানী তে পানী ভৰাওঁতে শংকুটোত যিমানখিনি জেগা পানী আগুৰি আছে ম'ষ্ট ইম্পৰ্টেণ্ট শংকুটোত তুমি কি ভৰাইছা পানী ভৰাইছা ঠিক আছে এনেকৈ ইয়াত পানী ভৰাওঁতে যিমানখিনি জেগা আগুৰি আছে সেইটোৱে হয়তো শংকুটোৰ কি আয়তন শংকুটোৰ কি আয়তন মই আকৌ ৰিপিট কৰিম তুমি তুমি ধৰা কি ক'ম এটা ধৰা গিলাচটোতে ধৰা গিলাচটো ভাবাচোন তুমি গিলাচ এটা লৈছা গিলাচটো একদম পূৰা পানী ভৰাই থৈছ পানী এনেকুৱাকৈ ভৰাবলৈ একদম ফুলকৈ একদম ইয়ালৈকে চব চবেকে পানী আছে সেই পানীখিনিয়ে যিমানখিনি জেগা আগুৰি আছে সেইটো তাৰ আয়তন এই হেৰিটোৰ আয়তন এইটো কি পাত্ৰটোৰ আয়তন বুলি ক'ব পাৰা অকণমান হেৰি এটা হয় পাত্ৰটোৰ ভিতৰখিনি আয়তন বুলি ক'ব পাৰা পাত্ৰটোৰ ভিতৰখিনি আয়তন হয় নে নাই অ'কে এতিয়া চাওক এতিয়া মই তাকে কি কৰিম গোটেই অংকুটো পানীৰ লগত খেলা চলিব কাৰণ পানীৰ লগত কিয় খেলা চলিব ইয়াত এইটো হ'ল হেৰিটো এইটো কি শংকুটো তাত পানী ভৰোৱা আছে তাত কি ভৰাব এনেকুৱা সৰু সৰু শিহৰ গুটি ইয়াত পেলাই গোল গুল গুটি বিং গুটিৰ নিচিনা ইয়াত পেলাই দিব গতিকে এটা কাম কৰোঁ প্ৰথমে মই পানীৰ আয়তনটো উলিয়াই লওঁ পানীৰ আয়তন কি হ'ব এতিয়া পানীৰ আয়তন এতিয়া ক'ব পানীৰ আয়তনৰ দেখোন সূত্ৰ নাজানো এই পানীৰ আয়তনৰ সূত্ৰ নালাগে শংকুৰ আয়তনৰ সূত্ৰ কিয় শংকুৰ তাত পানীখিনি ক'ত আছে শংকুটোত আছে এই পানীখিনি এই শংকুটোৰ ভিতৰত সোমাই আছে গতিকে শংকোটোত থকা পানীৰ আয়তন দেখিলে শংকুটোত থকা পানীৰ আয়তন কাৰ আয়তন পানী কাৰণ পানী ওলাব পেলাই দিম আকৌ পানী ওলাই যাব ন এতিয়া পানীক লৈ কাহিনীটো কৰিব লাগিব শংকুত থকা পানীৰ আয়তন সূত্ৰটো কি আছিল কাৰ সূত্ৰ শংকুৰ সূত্ৰ শংকুৰ কিহৰ সূত্ৰ আয়তনৰ সূত্ৰটো তোমালোকে জানা ওৱান বাই থ্ৰী পাই আৰ স্কোৱাৰ এইটছ অ'কে অ'কে তে ধুনীয়াকৈ মানবিলাক বঢ়াই দিয়া ধুনীয়াকৈ মানবিলাক বঢ়াই দিয়া ওৱান বাই থ্ৰী জেগাত ওৱান বাই থ্ৰী থাকিব পায় মান কিমান বহলা সাতভাগৰ বাইছ বহলা আৰু আৰৰ মান কিমান এইবিলাক বহাওঁতে অকণ সাৱধান হ'ব হা আৰৰমান কিমান ফাইভ আৰু অমান ধুনীয়াকৈ ফাইভ স্কোৱাৰ আৰু অলপমান কিমান বহলা ফাইভ স্কেৰ আছেনে ওপৰত স্কুৱাৰ দিলা আৰু এইটছৰমান কিমান এইট বহালা বঢ়ালা অ'কে নেক্সট কি কৰা নেক্সট এটা কাম কৰা ইয়াত মই কেলকুল হেৰি নকৰিবা পূৰণ হৰণ নকৰিবা এইটো পূৰণ হৰণ কৰিলে বহুত ডাঙৰ হৈ যাব এইটো লগত এইটো পূৰণ কৰিব লাগিব এইটো পাঁচ ফাইভ স্কুৱাৰ মানে কিমান পঁচিছ পঁচিছ টকা আঠ বাইছ এইবিলাক পূৰণ কৰিলে বহুত ডাঙৰ হ'ব সাত তিনি গুণ একৈছ হৰণ কৰিলে আকৌ ওলাব কৰোঁ বুলি ক' বুলি কৰিব পাৰা তাতকৈ এনেকৈ যদি ৰাখাত বেছি সহজ হয় যে কেনেকৈ চোৱা চ' আৰু বাইছ এগুণে কিমান বাইছ মই বাইছটো ৰাখি থৈ দিলোঁ ইয়াত কিমান আছে ফাইভ স্কোৱাৰ মানে কিমান পঁচিছে এইটো পঁচিছ লিখিলোঁ আঠটো আছে আঠটো লিখি থৈ ল'লোঁ তিনি আছে তিনিটো লিখি থলোঁ সাত আছে সাতটো লিখি তলত থকা বস্তু তলত ওপৰত থকা ওপৰত একটো থকা নথকা কিবা ক'ব পাৰা বাইছ এগুণে কিমান বাইছ তেতিয়া এইটো তুমি এনেকৈ লিখি চেণ্টিমিটাৰ কিউব লিখি থৈ দিয়া অ'কে অ'কে এতিয়া শুনা এতিয়া শুনাচোন ইয়াত কি আছিলে চবচেবেকে পানী ভৰোৱা হ'ল পানীখিনি আমি আয়তন উলিয়াই ল'লোঁ যেতিয়া জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ ব্যাসাৰ্ধ গোলক কেইটামান শিহৰ গুটি শিহৰ গুলি পাত্ৰটোত ভৰোৱা হ'ল পাত্ৰটোৰ পৰা এক চতুৰ্থাশ পানী ওলাই গ'ল পানী পানী তোমাৰ ধৰা এই বাচনটোত ধৰা পানী বহুত আছিলে এই বাচনটো ধৰা এই বাচনটো এইটো এটা মই এটা কথা নকওঁ ধৰা এই বাচনটোত পানী আছে ইয়াত তুমি ইয়াত পাত্ৰটোৰ পৰা পানী ওলাই আহিল কিমান পানী ওলাই আহিল চাৰিভাগৰ এক অংশ ওলাই আহিলে ধৰা এই পাত্ৰটো একদম পূৰা ফুল পানী আছে ধৰা ভাবাচোন মনতে এই পাত্ৰটো একদম ইয়াৰ লগে লগে পূৰা পানী আছে ঠিক আছে তুমি কিমান উলিয়াবা চাৰিভাগৰ এক অংশ তুমি কি ক'ব লাগিব ইয়াক তুমি চাৰিভাগ কৰিব লাগিব কৰা চাৰিভাগ এভাগ দুভাগ এভাগ দুভাগ তিনিভাগ এনেকৈ ভাবা এটা ভাগ দুটা ভাগ তিনিটা ভাগ চাৰিটা ভাগ তে চাৰিভাগৰ এটা ভাগ মানে পানী কিমান এইখিনি পানী তুমি উলিয়াই দিব লাগিব ওপৰত ধৰা এইখিনি এইখিনি লাগে পানী ৰাখি ওপৰৰ পানীখিনি মই উলিয়াই দিম চাৰিভাগৰ এক অংশ বুজিবাচোন নে এইটো ক'লে বেছি ভাল পাবা তোমালোকৰ ধৰক কাৰোবাৰ বাৰ্থডে আছে এইটো বাৰ্থডে কেক হা কাৰোবাৰ এইটো বাৰ্থডে কেক তে বাৰ্থডে কেকটোত ধৰা চাৰিটা ভাগ কৰিলা তে চাৰিভাগৰ এক অংশ কোনটো কচোন কাৰণ ইয়াত কৈ দিছাচোন এক চতুৰ্থাংশ পানী ওলাই গ'ল এইটো চোৱা এক চতুৰ্থাংশ পানী ওলাই গ'ল কিমান পানী ওলাল এক চতুৰ্থাংশ এক চতুৰ্থাংশ মানে কিমান ওৱান বাই ফ'ৰ ওৱান বাই কিমান ফ'ৰ ওৱান বাই ফ'ৰ এক চতুৰ্থা মানে কিমান ওৱান বাই ফ'ৰ তে সিমানখিনি পানী ওলাই গ'ল এক চতুৰ্থাংশ পানী ওলাই গ'ল তুমি এটা কেকৰ এক চতুৰ্থাশ খালা তুমি এটা কেকৰ এক চতুৰ্থাশ খালা কিমান খালা কচোন এইটো কেক এইটো গোটেইটো এটা কেক হৈ আছে তে ইয়াৰ এক চতুৰ্থা কিমান মানে চাৰিভাগ কৰি তুমি এটা ভাগ মাৰিলা হজম তে এই পাৰ্টটো তুমি খাই পেলালা ধৰা কিমান খালা গোটেই কেকটো চাৰিভাগৰ এক অংশ খাই পেলালা হয়নে এতিয়া পানীখিনিৰো তেনেকুৱা চাৰিভাগৰ এক অংশ ল'ব লাগিব আমি পানীখিনিৰ পৰা তুমি কিমান খালা এই কেকটো চাৰিভাগৰ এক অংশ আনি খালা তে তুমি পানীখিনি কিমান ল'ব লাগিব চাৰিভাগৰ এক অংশ কিয় ল'ম কাৰণ তাত কি হয় যেতিয়া তুমি ইয়াত এই সৰু সৰু হেৰিকেইটা গুটিকেইটা আনি ইয়াত তেনেকৈ পেলাই দিছিলা এইটো আনি আনি ইয়াত তেনেকৈ পেলাই দিছিলা এটা এটাকৈ আনি তে চাৰিভাগৰ এক অংশ পানী ওলাই গৈছিলে মানে কিমান ওলাইছিল চাৰিভাগৰ এক অংশ গতিকে মুঠ পানীৰ মুঠ পানীৰ যিমানখিনি পানী আছিল তাৰ চাৰিভাগৰ এক অংশ চাবাচোন দেই মুঠ পানীৰ চাৰিভাগৰ এক অংশ ল'ব লাগিব শব্দটো চাবা মুঠ পানীৰ কি কৈছোঁ মই মুঠ চোৱা এইখিনি বস্তু এটা চোৱা মুঠ মুঠ লিখিছো পানীৰ ৰ শ শব্দ এটাচোন ৰটোৱে কি বুজাই জানে পূৰণ বুজায় বস্তু এটা হাচোন এখিলেকেতো বুজি পাই আছা মই কি কৰিছোঁ শংকুৰ চাৰিভাগৰ এক অংশ পানীৰ আয়তন শংকুটো কথাতে কৈছোঁ মই শংকুটোতে কৈছোঁ চাৰিভাগৰ এক অংশ পানী চাৰিভাগৰ এক অংশ বুলি কিয় কৈছোঁ জানে ইয়াতে এটা কাহিনী আছে শংকুটোত চাৰিভাগৰ এক অংশ পানীৰ কথা কিয় ক'লোঁ মই শংকুটোৰ ভিতৰতে মই চাৰিভাগৰ এক বুলি ক'ব পাৰা বা চাৰিভাগৰ এক অংশৰ পানী বুলি ক'ব পাৰা চাৰিভাগৰ এক অংশৰ পানীৰ আয়তন এনেকৈ ক'ব পাৰা বা শকুটো বুলি ক'লেও প্ৰব্লেম নাই শংকুটো বুলি কোৱাৰ মেইন কাৰণটো কি জানে এই টেবলেটকেইটা যে আনি ইয়াত এনেকৈ এনেকৈ পেলাই দিছা অঁ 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 টেবলেট নহয় কেইটা কি হেৰিকেইটা গোটেইকেইটা গুটি গোটেইকেইটা ইয়াত আনি এনেকৈ পেলাই দিছা পেলাইছা সেই পেলাই থাকোঁতে এই গুটিকেইটাই যিমানখিনি জেগা ইয়াত আগুৰি থাকিব এই ধৰক গুটিকেইটা পেলাই দিছা ইয়াত পেলাই দিছা সেই গুটিকেইটাই যিমানখিনি জেগা আগুৰি থাকিব সেইখিনিয়ে পানীখিনিৰ আয়তন গুটিকেইটাৰ যিমানখিনি জেগা কেইটা গুটি আছে ন জানো সি কিমানখিনি জেগা আগুৰি থাকিব সেইখিনিয়ে হ'ল শংকুটোৰ পানীখিনিৰ আয়তন তুমি লিখিব পাৰা চাৰিভাগৰ একোখৰ পানীৰ আয়তন বা শংকুটো দিলেও কোনো প্ৰব্লেম নাই আচলতে পানীখিনি কিন্তু ওলাই আহিছিলে পানীখিনি ওলাই গ'ল কিন্তু সেই পানীখিনি যিমানখিনি পানী ইয়াৰ পৰা ধৰা টোপ টুপকৈ ওলাই গ'ল যিমানখিনি পানী ধৰ ইয়াৰ পৰা ওলাই গ'ল যিমানখিনি পানী ওলাই গৈছে ধৰা ধুনীয়াকৈ ওলাই গৈছে ধৰক কনিকা দিছোঁ ধৰা পানী যিমানখিনি ওলাই গৈছে সেই পানীখিনিৰ আয়তন কিমান আয়তন এই ভিতৰত থকা গুটিখিনিয়ে যিমানখিনি জেগা আছে তাৰ সৈতে একে গতিকে সেইকাৰণে লিখিছোঁ শংকুৰ চাৰিভাগৰ এক অংশ পানীৰ আয়তন কিমান চাৰিভাগৰ এক অংশৰ পানীৰ আয়তন কাৰ পানীখিনি যিখিনি মুঠ পানী আছে যোন মুঠ পানীৰ চাৰিভাগৰ এংশ মুঠ পানী বুলি ক'লে কিমান চাৰিভাগৰ এক অংশ ল'ব লাগিব এইটোচোন চাৰিভাগৰ এক অংশ লৈছোঁ কিমান লৈছোঁ চাৰিভাগৰ এক অংশ কাৰ লৈছোঁ চাৰিভাগৰ এক অংশ মই কাৰ লৈছোঁ মুঠ পানী এইখিনি কাৰ পানী জানেনে মুঠ পানীখিনি ক'ৰ পৰা আহিছে জানানে এইখিনি বস্তুকে মই ইয়াত লিখি দিছোঁ এইখিনি যিমান আছে এইখিনি যিমান হৈছোঁ আৰু টুৱেণ্টি টু টুৱেণ্টি টু টুৱেণ্টি ফাইভ এইট লিখিলোঁ আৰু তলত কি লিখিছোঁ থ্ৰী ইন টু চেভেন এইটো থ্ৰী ইনটু চেভেন থ্ৰী ইন্টু ছেভেন এইটো মই ওপৰত লিখিলোঁ এইখিনি ওপৰত লিখিলোঁ এইখিনি তলত লিখিলোঁ তাৰ চাৰিভাগৰ এক অংশ তাৰ চাই কাহিনী চলি আছে তাৰ মুঠ এইখিনি হ'ল এইখিনি কি আছিলে এইখিনি টুটেল পানী আছিলে এইখিনি কি পানী আছিল টোটেল পানী সেই টোটেল যিখিনি পানী আছিল সেই টুটেল পানীখিনিৰ পৰা চাৰিভাগৰ এক অংশত কাহিনী চলি আছে গতিকে সেই পানীখিনি চাৰিভাগৰ অংশ কিমান জানিব লাগিব গতিকে মই আগত ওৱান বাই ফ'ৰ এটা দি দিছোঁ বুজি পালোঁ তে সেইটোৱে কাহিনী তুমি ইয়াত চোৱা এইবিলাক অকণ এবাৰ ইয়াত কৰাৰ পিছত নিজে ট্ৰাই কৰিবা দেই নিজে ট্ৰাই কৰিবা ভাবিবা কেনেকৈ খালী অকণ জানিব লাগিব কোন ক'ত ক'ত কোনটো ষ্টেপ কৰিব লাগিব ঠিক আছে অ'কে ধুনীয়াকৈ আহি যাব ধুনীয়াকৈ দিমাগত আহিব তুমি নিজে ভাবা প্ৰথমে মই শংকুটো পানীও শংকুটো ধৰা শংকুটো ল'লা শংকুটোৰ আয়তন কিয় উলিয়ালোঁ অঁ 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 শংকুটোৱে কিমানখিনি পানী জেগা আগুৰি আছে নেক্সট মই কাৰ কথা ভাবিম ইয়াত মই হেৰিখিনি পেলাই দিলা ধৰা শিলগুটিকেইটা পেলাই দিলা তেতিয়া শিলগুটিকেইটা পেলাই দিয়াৰ লগে লগে চাৰিভাগৰ এক অংশ ওলাই যাব এতিয়া শিলগুটিকেইটাই কিমানখিনি যা শিলগুটি বুলি কৈছে মই সেই হেৰিকেইটাই কিমান সিহৰ গুৰিকেইটাই কিমান জেগা কৰিব পানীখিনিৰ ভিতৰত চাৰিভাগৰ এক অংশ কাৰ পাৰ চাৰিভাগৰ এক অংশ গোটেই পানীখিনিৰ চাৰিভাগৰ এক ন অংশ পানীখিনিৰ চাৰিভাগ অংশ গোটেই চাৰিভাগৰ এক অংশ কাৰ মুঠ পানীখিনি সেইখিনি মুঠ পানী আছে ন তাৰ চাৰিভাগ চাৰিভাগৰ এক এটা দি দিলোঁ বুজি পালোঁ ধৰা মই এটা কথা ক'ম এ নালাগে বুজি পাইছা চাৰিভাগৰ এক অংশ এ দিলোঁ অ'কে ইয়াত কাটা কুটি যদি কোৱাচোন চাৰিৰে এই আগটো কটা যায় দুবাৰ কটা কুটিটো চাবা দেই এইখিনি ধুনীয়াকৈ প্ৰথমতে লিখি ল'বা পজ কৰি পেলাই লাগিলে এইটো ইয়াত মই কথাখিনি কওঁতে শুনিবা সদায় এনেই পজ কৰি পেলাই গোটেইটো লিখি ল'বা এইটো কাটা গ'ল চাৰে আঠ কেইবাৰ য'ত দুবাৰ গ'ল এতিয়া ধুনীয়াকৈ পাতি যোৱা টুৱেণ্টি টু আছে টুৱেণ্টি টু আছে টুৱেণ্টি ফাইভ আছে টুৱেণ্টি ফাইভ আছে ইনটো আছে ইনটো আছে টু আছে টু টু লিখিবা আৰু তলত কি আছে থ্ৰী ইনটো ছেভেন থ্ৰী ইনটো ছেভেন এইবিলাক লিখোঁতে যাতে ভুল নহয় কেইবা কাৰণত কি হয় মই কওঁ নে একদম মনৰ পৰা গৈছোঁ টুৱেণ্টি টুটো লিখিবা পঁচিছটো লিখিবা এই দুইটো লিখিবা কেতিয়াও পাহৰি থাকিব এই দুইটোক হ'ব লিখিবলৈ পাহৰি দিব ওপৰত থাকে ন মন কৰা নহয় অ' এইটো নিখিলে অংকত কাম চেজ হৈ যাব গতিকে চাবা অকণমান হা থ্ৰী ইনটু চেভেন লিখিলেতো তেন্তু লিখিব পৰা চেণ্টিমিটাৰ কিউ হ'ল পানী ওলালে পানী ওলাল মানে যিখিনি পানী ওলাল সেই সেইখিনিৰ সৈতে সমান হৈ আছে অ'কে তেখিলৈকে হ'ল সেইখিনিকে বুজি পালা এতিয়া আমি এটা কাম কৰোঁ তাত যে আমি শিলগুটিকেইটা পেলাইছিলোঁ তাত আমি কি পেলাইছিলোঁ শিলগুটিকেইটা শিলগুটি কৈ আছোঁ প্ৰতিবাৰে মই সিহৰ গুটিকেইটা সিহৰ যিকেইটা গুলি আছিল সেই সিহৰ গুলিকেইটা তে সিহৰ গুলি গুল গুল গোলক টাইপ তে তাৰ আয়তন কিমান সেইটো আমি উলিয়াই লওঁ তাকে মই লিখিছোচোন সিহৰ গুলীৰ আয়তন সিহৰ গুলী আয়তন এটা মানে এটা বুলি এটা বুলি লিখি পৰে এটা সিহঁৰ গুলীৰ আয়তন কেইটা এটা এটা সিহঁৰ হা এটা সিহঁৰ গুলীয়া আয়তন তে গুল গুলীৰ আয়তন বুলি যেতিয়া ক'ম সেইটো কি হৈ আছে এটা গুলক বিৰিং গুটি টাইপ গুল হৈ আছে গুল গুল মানে কৈছে ফুটবলটো নিচিনা আৰু ফুটবলটো সৰু কৰি দিয়া বিৰিং গুটিটো বা তেতিয়া ফ'ৰ বাই থ্ৰী পাই আৰ কিউব ধুনীয়াকৈ জান গুলকৰ আইতনৰ সূত্ৰ কি আছিল ফ'ৰ বাই থ্ৰী পায় আৰউব বা ধুনীয়াক মান বঢ়াই দিয়া ফ'ৰ বাই থ্ৰী জেগাত ফ'ৰ ব্ৰ থাকিব দিয়া পাই মান কিমান টুৱেণ্টি টু বাই চেভেন লিখিব দিয়া লিখি থোৱা আৰ কিউব মানে কিমান আৰ কিউব মানে আৰৰ ভেল্যু কিত কাৰ ভেলু ক আৰ ভেল্যু কিত ইয়াত মই এইটো বস্তু লিখা নাছিলোঁ হা এইটো বস্তু তুমিখিনি জেগাত লিখিব পৰা এইখিনি লিখিব পাৰা হেৰি বুলি কি বুলি লিখিম এটা বস্তু এইখিনি লিখি লওঁ হা এইটো অকণমান লিখা এটা বস্তু লিখা নহ'লে গোল হেৰিটোৰ কি লিখিম কি কি লিখিম গোলকৰ ব্যাসাৰ্ধ ক'ত গ'ল গোলক কেইটাৰ সিহৰ গুলিৰ পাত্ৰত ভৰোৱা হ'ল যেতিয়া জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ ব্যাসাৰ্ধ তো ইয়াত তুমি এইখিনি কাষতে লিখিব পাৰা আৰ ইজ ইকুৱেল জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ কাৰণ চোৱা এইটো হ'ল এইটো হ'ল শংকুতৰ এইটো হ'ল শংকুটোৰ এইটো হ'ল শংকুটোৰ হ'লে ইয়াত আৰু এইচ আৰ এবাৰ ইউজ কৰিছা তুমি এটা কাম কৰিব পাৰি সেইখিনি তুমি আৰ ওৱানো দি দিব পাৰা এইটো ঠিক আছে এইটো আৰ ওৱান দিলে তুমি ইয়াত আৰ ওৱান দি দিব পাৰা মানে এনেকুৱা তুমি ভাবিব পাৰি ইয়াত আৰ আছে ন এইটো আৰ সাধাৰণতে একো নহয় তুমি যদি ইয়াতো ফ'ৰ বাই থ্ৰী পাই আৰ কিবোৰ লিখি থোৱা মান বঢ়াই দিয়া একো প্ৰব্লেমো নহয় কিন্তু যদি একদম পাৰফেক্টকৈ চাবলৈ যোৱা ফ'ৰ বাই থ্ৰী পাই আৰ এইটো আৰটো কিন্তু ইয়াত তোমাৰ আৰটো এবাৰ ইউজ কৰি থৈছোঁ ন তে আৰৰ ভালুকি আৰৰ ভেলু ইয়াত ফাইভ আছে ইয়াতকেইজনী ফাইভ বঢ়াই দিওঁ সেইটো কিন্তু নহয় কিন্তু ইয়াত আৰৰ ভেলু কি হ'ব এইটো আৰৰ ভেলু কি হ'ব কাষতে লিখি থবা ইয়াত আৰ লিখিছা এইটো আৰ ওৱান কৰি দিয়া একো প্ৰব্লেম নাই এইটো আৰ কৰিছা এইটো আৰ ওৱান কৰি দিয়া কাৰণ দুটা বেলেগ বেলেগ কাহিনী এইটো হ'ল এইটো হ'ল এটা বেলেগ কাহিনী সেইটো এটা বেলেগ কাহিনী এইটো হ'ল হেৰিঅৰ কিহৰ শংকৰ আৰু সেইটো হ'ল গোলকৰ গতিকে এইটো তুমি আৰ ৱান কৰিব পৰা বুজি পাইছ নহয় কিয় অ'কে তে আৰ ওৱানৰ মান কিবা নেকি কাষতে লিখিছোঁ তুমি ভাবিছা যদি এইখিনি মই লিখোঁ এইখিনিটো লিখিব পৰা যে গুল হেৰি গোলকৰ ব্যাসাৰ্য উলকৰ বা সিহঁৰ গুলিৰ ব্যাসাৰ্থ তেনেকৈ লিখিব পাৰা এইখিনি লিখিবা বা আৰ ওৱান লিখা নাই চোৱা এইটো তোমাৰ প্ৰচেছতো মই নিলিখিলোঁ অঁ এইখিনিতে লিখি দিওঁ আৰু একো ভুল নহয় একো প্ৰব্লেম নাই অ'কে আৰু মই কিয় আৰ ওৱান দিলোঁ আৰ ওৱান দিয়াৰ মেইন কাৰণটো হ'ল তুমি এইটো হেৰি কৰিব পৰা অঁ আৰৰ ভেল্যু দেখোন পাছ আছে তে ইয়াত মই যদি পাছ বঢ়াই দিওঁ তুমি সেইকাৰণে এক্সট্ৰা কৰিবা যদি আৰু থাকে ইমান হেৰি নকৰে বাৰু মই নকৰা নহয় ঠিকে হৈ যায় বুজি পায় কথাটো তথাপিতো পাৰফেক্ট হ'বলৈ হ'লে আৰ ওৱান হা ইয়াত আৰ ওৱান বুজি পাইছোঁ চাগে ফ'ৰ বাই থ্ৰী কণ্টিনিউ কৰিলা পাইমান কিমান টুৱেণ্টি টু বাই ছেভেন টেনচন নল'বা হা ইমান আৰ ওৱানৰ মান কিমান আৰ ওৱান কাভেলু জিৰ' পইণ্ট ফাইভ চেণ্টিমিটাৰ জিৰ' পইণ্ট ফাইভ এইট পইণ্ট ফাইভ লিখিছোঁ চাগে কথা পইণ্ট ফাইভ কিউব দিলা অকে দে নেক্সট কি লিখিছোঁ চোৱা মই ইয়াৰ পিছৰখিনি এইখিনি হা ইয়াৰ পিছৰখিনি এইখিনি চোৱা অকে ফ'ৰ বাই থ্ৰী লিখিলোঁ ফ'ৰ বাই থ্ৰী লিখিলোঁ টুৱেণ্টি টু বাই চেভেন লিখিলোঁ টুৱেণ্টি টু বাই চেভেন লিখি লিখি ইটো কিমান আছে পইণ্ট ফাইভ কিউব পইণ্ট ফাইভ কিউব মানে কিমান জানেনে পইণ্ট ফাইভ তিনিটা পূৰণ কৰি দিয়া পইণ্ট ফাইভ ইণ্টটো পইণ্ট ফাইভ কৰিলে হ'ব পঁচিছ পাঁচ পাঁচ গুণ পঁচিছ দশমিকেই ঘৰত দুঘৰ এতিয়া দুঘৰ এটা আহিব আকৌ পইণ্ট ফাইভ এটা পূৰণ কৰা গোটেইকেইটা পূৰণ কৰিলে ওৱান টুৱেণ্টি ফাইভ দশমিকেই ঘৰতে আছে এঘৰ দুঘৰ তিনিঘৰ সেইটো মন কৰিবা দেই পূৰণ কৰোঁতে পাঁচ পাঁচ গুণ পঁচিছ প্ৰথমে পাঁচ পাঁচ গুণ কিমান হৈ গ'ল পঁচিছ সেইটো বহুতে খেলি মেলি কৰে পূৰণ কৰোঁতে মই বহুতে কওঁ দেই দুটা কথা পাঁচ পাঁচখন পঁচিছ দশমিক এঘৰ আছে দুঘৰ তে দুটাত দি দিলা নেক্সট আকৌ কি পূৰণ কৰিবা আকৌ পইণ্ট ফাইভ পূৰণ কৰিম তে পূৰণ কৰিলে কিমান নহয় পাঁচ পাঁচখন পঁচিছৰ পাঁচ দুখন পাঁচখন দহ এঘাৰ বাৰ তে দশমিক এঘৰ এঘৰ দুঘৰ তিনি ঘৰত আছে এঘৰ দুঘৰ তিনি ঘৰ পইণ্ট ওৱান টু ফাইভ সেইকাৰণে পইণ্ট ওৱান টু ফাইভ এইখিনিও মই পাতানা এনেকৈ থৈ দিছোঁ হ'ল হ'ল এইখিনিলেতো বুজি ভাল গ'লা দেখিছে অংকটো কৰি দিয়া নাই প্ৰতিটো লাইন পাতা নাই তথাপিতো কিমান টাইম লাগিছে গতিকে এবাৰ যদি ডিমাগত আহি যায় ধুনীয়াকৈ বুজি পাই যাবা ঠিক আছে অ'কে তেখিনিলৈকে হ'ল এইখিনিলৈকে হ'ল এতিয়া চোৱা এইখিনিলৈকে হ'ল এতিয়া প্ৰশ্নটোত কি কৈছিলে জানানে পাত্ৰটোত ভৰোৱা সিহঁৰ গুলীৰ সংখ্যা কিমান কিমানটা তুমি ইয়াত হেৰি ভৰালা শিলগুটি ভৰালা ইয়াত কেইটা শিলগুটি ভৰালা এনেকৈ এনেকৈ কেইটা শিলগুটি ভৰালা কি কৰিব লাগিব জানানে বৰ বিশেষ একো নাই যিটো ওৱান বাই ফ'ৰ পানীৰ যিটো আয়তন আছিলে পানীৰ যিটো আয়ত পানীৰ আয়তনটো বহুতখিনি তুমি মতে ভাবা পানীৰ আয়তন বহুতখিনি আৰু এইবিলাক এয়া এটাৰ আয়তন বহুত কম হ'ব বহুত সৰু হ'ব এইটো আয়তন এইটো কি কাম কৰা এই যিটো আয়তন আছে এই আয়তনটোক এই আয়তনটোৰে হৰণ কৰি দিয়া ওলাই যাব এতিয়া ক'ৰবাত কিয় হৰণ কৰিব লাগে চোৱা একদম দিমগাগত কিয় আহিবাচোন মই তোমাক কথা এটা কওঁ তোমালোকৰ ঘৰত ধৰা এটা টিং আছে এটা টিং আছে টিংটোত ধৰা এইটো টিং ধৰা এইটো টিং এই টিংটোত ধৰা দহ লিটাৰ পানী ধৰে সিমান লিটাৰ দহ লিটাৰ সিমান লিটাৰ দহ লিটাৰ পানী ধৰে মই দহ বুলি লিখিছোঁ এই টিংটোত কিমান ধৰা দহ লিটাৰ পানী আছে ঠিক আছে অ'কে তে এটা কাম কৰোঁ কাৰোবাক ধৰা তুমি তুমি দহ লিটাৰ তোমাৰ হাতত পানী আছে ক'ৰবাত পানী এদিন ক'ৰবাত পানী নাইকিয়া হৈ গ'ল তুমি পানী দিব লাগে ধৰা তুমি এটা কাম কৰিবা প্ৰতিঘৰ মানুহক তুমি দুই লিটাৰকৈ পানী দি আছা তোমাৰ হাতত কিমান লিটাৰ পানী আছে দহ লিটাৰ পানী আছে তুমি কি কৰিব কাৰ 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 কাৰোবাৰ ওচৰৰ মানুহক তুমি দুই লিটাৰ দুই লিটাৰকৈ পানী দিবা ইয়াক দুই লিটাৰ দিলা দিলা ইয়াৰ পৰা তুমি দহ লিটাৰ তোমাক ভাবা দেই মনতে তোমাক দহ লিটাৰ পানী আছে তুমি দুই লিটাৰ পানী দিলা আকৌ কাৰোবাক দুই লিটাৰ দিলা আকৌ কাৰোবাক দুই লিটাৰ দিলা আকৌ কাৰোবাক দুই লিটাৰ দিলা এনেকৈ দুই লিটাৰ দুই লিটাৰ তুমি কেইবাৰ দিব পাৰিবা কি বাৰ দিব পাৰিবা কচোন এনেকৈ যদি আমি হিচাপ কৰোঁ প্ৰথমে দুই লিটাৰ দিম পিছত আকৌ দুই লিটাৰ দিম আকৌ দুই লিটাৰ দিম আকৌ দুই লিটাৰ দিম তোমাৰ নিজৰ কাৰণে শেষ হৈ যাব কিন্তু কেইলিটাৰ দিলা দুই চাৰি পাঁচ ছয় সাত আঠ ন দহ দহ লিটাৰ পানী প্ৰতিটোৱে কিমানকৈ দুই লিটাৰকৈ পালে তাতকৈ এইবিলাক হিচাপ কৰি থকা হৈছে জানো তাতকৈ যদি এনেকৈ কৰা কিমান কিমান বাৰ দিলা পাঁচবাৰ দিলা এই দহক দুইৰে হৰণ কৰি দিয়ে এই ইয়াত যিটো নাম্বাৰ আছে দহক দুইৰে হৰণ কৰি দিয়া দহক যদি মই দুইৰে হৰণ কৰি দিওঁ কিমান ওলাব পাঁচ ত' তুমি দহ লিটাৰ তোমাৰ পানী আছে দুই লিটাৰকৈ দি আছা তে কেইঘৰক দিবা পাঁচ ঘৰক দিবা তে ডাঙৰ নাম্বাৰটো সৰু নাম্বাৰটোৱে হৰণ কৰি দিয়া বুজি পালোঁ তে ইয়াতো সেই ইয়াতো ইয়াতো ছে'ম কাহিনী ইয়াত যিটো কাহিনী হ'ব ইয়াতো ছে'ম কাহিনী হ'ব ইয়াত কি কৰিব লাগিব ইয়াত কি কৰিব লাগিব যিটো পানীৰ আয়তন আছে পানীৰ আয়তনটোৰ পৰা তুমি এই ইয়াৰ আয়তনটো বিয়োগ কৰি হৰণ কৰি দিব লাগিব কি কৰিব লাগিব হৰণ ঠিক আছে অ'কে এতিয়া চোৱা হৰণ কৰিম এতিয়া চোৱাচোন কি লিখিলোঁ নিন্নীয় গুলীৰ সংখ্যা তুমি ইয়াত কি লিখিবা মানুহক দিয়া পানীৰ মানুহক প্ৰতিঘৰ মানুহৰ ঘৰৰ সংখ্যা এনেকৈ লিখিব লাগিব ন ইয়াত হৰণ কৰোঁতে এইটো নিজে বুজিব পাই বা প্ৰশ্নটোত কৈয়ে দিছে গুলীৰ সংখ্যা নিৰ্ণয় কৰা তে নিৰ্ণ্য গুলীৰ সংখ্যা লিখি থাকিব ন নি্ন গুলী সংখ্যা সমান চিন দিবা এটা লাইনত লিখিব ট্ৰাই কৰিব মই এটা নাই কাৰণে মই ইয়াত ইয়াত লিখিছোঁ তোমাৰ কাষতে এনেকৈ লিখিব ট্ৰাই কৰিব আৰু এনেকৈ লিখিলে একো প্ৰব্লেম নাই বাৰু বুজি পাইছা তেতিয়া কি কৰিম মই হৰণ কৰি দিম হৰণ কেনেকৈ কৰিমচোন এটা কাম কৰে ডাঙৰ যিটো নাম্বাৰ আছে সেই নাম্বাৰটো লিখা ডাঙৰ নাম্বাৰ নে পানী পানী আয়তন কোনটো তোমাৰ পানীৰ আয়তন লিখা তোমাৰ দুটা নাম্বাৰ আছে পানীৰ আয়তন এইটো হয় এইটো হয় এইটো হয় এইটো হয় চাবা দেই অকণমান দিবা পানীৰ আয়তন এইটো হয় এইটো হয় এইটো হয় এইটো হয় আমি ইউজ কৰিম অনলি এইটোহে ইউজ কৰিম কিয় এইটো ইউজ কৰিম কাৰণ আমি চাৰিভাগৰ একৰ লগত খেলি আছোঁ চাৰিভাগৰ আগত গতিকে এইটো মই প্ৰথমে লিখিছোঁ আ একো কৰা নাই টুৱেণ্টি টু লিখিছোঁ টুৱেণ্টি টু টুৱেণ্টি ফাইভ আছে টুৱেণ্টি ফাইভ টু আছে টু আছে থ্ৰী আছে থ্ৰী আছে ছেভেন আছে ছেভেন আছে লিখিলা আৰু এইফালে কি আছিলে সিহৰ গুলীৰ আয়তন সেইটো তুমি সিফালে লিখা এইটো সৰু সৰু বস্তু নহয় সেইটো সিফালে লিখা কি আছে এইটো ইয়াত আছে ফ'ৰ বাই থ্ৰী ফ'ৰ বাই থ্ৰী টুৱেণ্টি টু বাই ছেভেন টুৱেণ্টি টু বাই ছেভেন পইণ্ট ওৱান টু ফাইভ পইণ্ট ওৱান টু ফাইভ হৈ গ'ল হৈ গ'ল এতিয়া আছা ছেইম লিখিছোঁ টুৱেণ্টি টু ৰেড কালাৰত চোৱা এইখিনি অকণমান মুচি দিওঁ অকণমান পাতল পাতল লাগিব মনটো এইখিনি মই মুছি দিছোঁ হা অ'কে এইখিনি চোৱা তুমি কেলকুলেশ্যনটো চোৱা টুৱেণ্টি টু আছে টুৱেণ্টি টুৱেণ্টি টু লিখলি থ্ৰী থ্ৰী লিখি টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভ লিখিলোঁ ছেভেন ছেভেন লিখিলোঁ টু টু লিখিলোঁ চব চেইম লিখিছোঁ হৰণ আছে হৰণ ফ'ৰ বাই থ্ৰী লিখিছোঁ টুৱেণ্টি ইয়াত মই এটা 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 কাম কৰিম তোমাক ইয়াত সচাব পৰা বস্তু এটা আছে জানে ফচাব পৰা বস্তুটো হ'ল পইণ্ট ওৱান টু ফাইভ ত' পইণ্ট পূৰণ কৰোঁ বুলি ক'লে ধুনীয়াকৈ ওলাই মই এটা কাম কৰিম এই পইণ্ট ওৱান টু ফাইভটোক তুমি এনেকৈ লিখিব পাৰা পইণ্ট ওৱান টু ফাইভ আছে তোমাৰ হাতত কি আছে পইণ্ট ওৱান টু ফাইভ এতিয়া তুমি এনেকৈ লিখিব পাৰাচোন ওপৰত লিখা ওৱান টুৱেণ্টি ফাইভ তলত লিখা ওৱান থাউজেণ্ড সেইটো তুমি এনেকৈ লিখিব পাৰা তুমি ওৱান টুৱেণ্টি ফাইভটো যদি ভাবা ইয়াৰ পইণ্ট ওৱান ফাইভ অলপ পূৰণ কৰিও কৰিব পাৰা একো প্ৰব্লেম নাই কিন্তু এনেকৈ কৰিলে কেলকুলেশ্যন আৰু সুবিধা পইণ্ট ওৱান টু ফাইভ আছে তোমাৰটো কিমান আছে দশমিক এক দুই পাঁচ তুমি এটা কাম কৰা ওৱান টু ফাইভটোৰ ওপৰত লিখি লোৱা ওৱান টু ফাইভ লিখিলা এই দশমিকটোৰ জেগাত এক ভাবা সংখ্যাকেইটা আছে এটা দুটা তিনিটা এটা দুটা তিনিটা সিমান এটা শূন্য দি দিয়ে এটা দুটা তিনিটা দিলা মানে কি জানা এশ পঁচিছক যদি তুমি এহেজাৰ হৰণ কৰা তেতিয়া পইণ্ট ওৱান টু ফাইভে পলা তোমাক এটা নাম্বাৰ দিছোঁ পইণ্ট ওৱান ফাইভ আছে ত' তুমি কেনেকৈ ভাঙি দিবা তুমি ওপৰত লিখা চোৱা দেই মই এটা অংক কৰি থাকিলে বেলেগ বেলেগ কথাও কিন্তু কওঁ দেই এইটো পইণ্ট ওৱান ফাইভ আছে কেনেকৈ লিখিব পাৰা ওপৰত পোন্ধৰ লিখিলা দশমিকটোৰ সলনি এক দিলা কেইটা সংখ্যা আছে দুটা শূন্য দি দিলা তোমাৰ হাতত ধৰা এনেকুৱা আছে পইণ্ট ফাইভ আছে তোমাৰ হাতত পইণ্ট ফাইভ আছে তুমি কেনেকৈ লিখিব পাৰা কেলকুলেশ্যন সংখ্যা পূৰণ কৰোঁ বুলিও কৰিব পাৰা কেনেকৈ লিখিব পাৰা ওপৰত তুমি ফাইভ লিখা দশমিকটোৰ সলনি এক দিয়া এইটো সলনি শূন্য দহ বুজি পালা সেইটো কাহিনী তে ইয়াত কি কৰিম মই এইটো আছিলে তে মই সেইটো কাৰণে ওৱান টু ফাইভ টু মই ওপৰত লিখি ওৱান টু ফাইভটো ওপৰত লিখি তলত মই হাণ্ড্ৰেড টু লিখি দিওঁ অকে অ'কে নেক্সট মই কি কৰিলোঁ টুৱেণ্টি টু বাই থ্ৰী আছে টুৱেণ্টি টু বাই থ্ৰী লিখিলোঁ টুৱেণ্টি ফাইভ বাই চেভেন টুৱেণ্টি ফাইভ বাই চেভেন লিখি লিখি টু আটি ওপৰৰখিনি ওপৰত টলখিনি তলত আছে এটা কাম কৰিবা যেতিয়া তোমাৰ হাতত হৰণ থাকিব এইটো কি আছে হৰণ হৰণ থাকিলে কি কৰিবা পূৰণ চিন্ধিবা ইয়াত কি আছে হৰণ মানে এডাল বেক এডাল নিদিলেও কিন্তু ভুল হ'ব এই বেকেডাল তুমি যদি নিদি আছা মানে এই মষ্ট ইম্পৰ্টেণ্ট এই বেকেটডাল যদি নিদিয়া তেতিয়া ভুল হ'ব লাগিলে তুমি ইয়াতো বেকেৰেডাল দি থোৱা এইখিনিটো বেকেৰেডাল দি থোৱা যাতে দৌৰ নামেৰে এইখিনিটো তুমি বেকেৰেডাল দি থোৱা তেতিয়া মইতে বোলে এই পিছৰডাল বেকেট দিম আগৰটো দিম যদি ভাবিছা দিয়া আগৰটো দিয়া পিছৰটোত দিয়া ইয়াতো বেকেট দিয়া তাতো বেকেট দিয়া কিন্তু পিছৰটোত বেকেট নিদিলে ভুল হ'ব কিয় ভুল হ'ব সেইটো চোন তুমি যদি ইয়াত বেকেটডাল নিদিয়া তেতিয়া এই সংখ্যাটো লগত এই নাম্বাৰটোহে হৰণ হৈ থাকিব যাব ফ'ৰ বাই থ্ৰীটোহে হৰণ হোৱা যাব এইটো এইকেইটা হৰণ হোৱা নুবুজা যাব গতিকে বেকেটডাল দিলে এই গোটেই নাম্বাৰটো হৰণ হ'ব অ'কে তেনেকুৱা কৰে নেক্সট আমি বেক এডাল উঠাই দিয়া উঠাই দিলোঁ লিখিলোঁ দুইফালৰ পৰা উঠাম হৰণৰ জেগাত তুমি পুৰণ চিন লিখা হৰণৰ জেগাত কি পূৰণ হৰণৰ জেগাত যেতিয়া পুৰণ লিখিবা চব পাল্টি খাব চব কি খাব পাল্টি চব পাল্টি খুৱাই দিয়া ফ'ৰ বাই থ্ৰী আছে তুমি এইটো থ্ৰী বাই ফ'ৰ লিখা টুৱেণ্টি টু বাই ছেভেন ছেভেন টু ওপৰলৈ যাব টুৱেণ্টি টু তললৈ আহিব সেইটোত কি লিখিম হাণ্ড্ৰেড টু ওপৰলৈ গৈছে গ'ল ওৱান টুৱেণ্টি ফাইভ তললৈ গুচি গ'ল কি বা হৰণ থাকিলে পিছৰ নাম্বাৰবিলাক চব পাল্টি খাই সব পাল্টি খাই এতিয়া পাল্টি খাওঁছে এইটো কটাকুটি কৰি মজাই পাবা বেলেগ ত' কটাকুটি কৰিম চাবা এতিয়া কি মজা কটা কুটি যাই চাবা টুৱেণ্টি টু টুৱেণ্টি টু কাটা গ'ল গ'ল অ'কে নেক্সট চোৱা নেক্সট চোৱা তিনি তিনি কাটা গ'ল মজা কি মজা কাটা কুটি যায় চোৱা সাত সাত কাটা গ'ল তুমি যদি এইবিলাক পূৰণ কৰি থ'লে হ'লে কাটিব নোৱাৰা গম পাইছা অ'কে নেক্সট চোৱা নেক্সট আৰু যদি চাওঁ আমি এইটো চোৱা পঁচিছ আছে ইয়াত ওৱান টুৱেণ্টি ফাইভ আছে ইয়াত আছে পঁচিছ ইয়াতো আছে কিমান ওৱান টুৱেণ্টি ফাইভ এটা কাম কৰোঁ দুইৰে চাৰি কাটি দিওঁ দুইৰে চাৰি যায় কিমান দুবাৰ গ'ল দুবিধা চাৰি কেইবাৰ এইখিনি কেইবাৰ কাটিলোঁ দুবাৰ কাটিলোঁ অ'কে নেক্সট চাওঁ নেক্সট আমি চাওঁ পঁচিছশ পাছেৰে যায় পাঁচবাৰ ভালকৈ কাটিম দেই এইবিলাক পঁচিছ পাঁচশ পঁচিছশ পাছেৰে যায় কিবা পাঁচবাৰ তে ওৱান টুৱেণ্টি ফাইভকো পাছেৰে হেৰিয়ে যায় সেইটো কিমান পাৰ ওৱান টুৱেণ্টি ফাইভকো তুমি পাছেৰে কাটিব পাৰা পাছেৰে কেইবাৰ যায় পাঁচ দুগুণে দহ ইয়াত আহিব পঁচিছ পাঁচ পাঁচগুণ পঁচিছ পঁচিছ বাৰ এইটোক তুমি কিমান পাৰ পাতিবা পঁচিছ বাৰ পঁচিছক পাঁচ বাৰ ওৱান টুৱেণ্টি ফাইভক পাছেৰে কিমান পঁচিছ বাৰ আকৌ পাছেৰে তুমি পঁচিছক কাটিব পাৰা পাঁচবাৰ নহ'লে ডাইৰেক্ট এনে এনে কাটিব পাৰা নহ'লে আৰু এটা কাম কৰিব পাৰা পঁচিছেৰে ইয়াত পঁচিছ আছে ন ইয়াত পঁচিছ আছে ইয়াত কিমান আছিলে ওৱান টুৱেণ্টি ফাইভ পঁচিছেৰে ওৱান টুৱেণ্টি ফাইভক ডাইৰেক্ট গৈ আছে ওৱান টুৱেণ্টি ফাইভ তুমি চোৱা লাগিলে পঁচিছে ওৱান টুৱেণ্টি ফাইভক কিবা গৈ আছে কিন্তু পঁচিছে এশক কেইবাৰ যায় পঁচিছেৰে এশ কেইবাৰ যায় কচোন চাৰিবাৰ যায় কেনেকৈ গম পাবচোন এশ হ'বলৈ হ'লে পঁচিছ পঁচিছ কেইটা লাগিব পঁচিছ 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 চাৰিটা লাগিব গতিকে এশ পঁচিছ যাবলৈ কেইটা লাগিব পাঁচটা লাগিব তেনেকৈ হৰণ নকৰাকৈও গম পাই যায় তো এই পঁচিছেৰে এইটো কেইবাৰ যায় পাঁচবাৰ আৰু সৰু সৰুকৈ কাটিলেও ওলায় হা সৰু সৰুকৈ কাটিলে ওলায় অ'কে অ'কে নেক্সট আৰু আমি কি কাটিম আৰু কিবাকি থাকিলে এই চৰি এইটো ওৱান থাউজেণ্ড হৈ আছে ন এইটো মই এশ লিখি দিলোঁ এইটো মই এশ লিখি থৈ দিছোঁ এইটো মই কি এশ লিখিছিলোঁ ন ওৱান থাউজেণ্ডে আছিল এইটো ওৱান থাউজেণ্ড হ'ব কিন্তু দেই এইখিনি মই ওৱান থাউজেণ্ড লিখিছিলোঁ এইখিনিত মই ওৱান থাউজেণ্ড লিখিছোঁ এইটো ওৱান থাউজেণ্ড হ'ব অ'কে অ'কে নেক্সট আমি যদি চাওঁ ইয়াত মই কি কৰিম পাছেৰে পাছেৰে এক হাজাৰক ইয়াত কাটি দিম পাছেৰে দহক কেইবাৰ যায় দুবাৰ শূন্য শূন্য কেইটা আছে দুটা পাতি দিয়া এতিয়া কি থাকিলোঁ ওপৰত আছে দুশ তলত আছে দুই দুশক দুইৰে কেইবাৰ যায় এশ বাৰ ডাইৰেক্ট লিখি দিয়ে ইয়াত এশ বা কাটিব পাৰে ইয়াত দুটোক এটোক এশবাৰ এইটো ওৱান থাউজেণ্ড হ'ব দেই এইটো ওৱান থাউজেণ্ড হ'ব মোৰ চাবা কিন্তু এইখিনিত ওৱান থাউজেণ্ড মই লিখা নাছিলোঁ সেই হ'ব এইখিনিত ওৱান থাউজেণ্ড অ'কে তে বুজি পালোঁ তে হাণ্ড্ৰেড তে এন্সাৰ কিমান হ'ল হাণ্ড্ৰেড তে নি্নিয় গুলিৰ সংখ্যা কিমান হাণ্ড্ৰেডটা তেতিয়া কাটাকুটি কৰি তুমি যিটো মজা পাবা নহয় সেই কটাকুটিৰ মজাটো তুমি যদি পূৰণ হৰণ কৰি দিয়া কেলকুলেশ্যন দিয়া তেতিয়া সেইটো মজা নাপাবা তে বুজি পালা তে এটা কুৱেশ্যন বুজাওঁতে কিমান সময় লাগিল চাগৈ গম পাইছা মই ভাবিছোঁ আজি এইটো কুৱেশ্যনে থাকক কুৱেশ্যনকেইটা তোমালোকে ছয় এটা কথা ক'ম এইবিলাক কুৱেশ্যন যদি কৰোঁ বুলি ভাবা সিমান সময়ত হৈ যায় এটা কুৱেশ্যন তিনি মিনিটত হৈ যায় তিনি চাৰি মিনিটত হৈ যায় কিন্তু কুৱেশ্যনটো মই ভিডিঅ'টো কিমানখিনি হ'ল এতিয়া হেৰি হৈ আছে টুৱেণ্টি টু ফ'ৰ্টি ফাইভ মিনিট মানে হৈ গ'ল ছাগৈ টুৱেণ্টি টু টেন ফাইভ পাঁচ ছয় সাত টুৱেণ্টি টেন থাৰ্টি চেভেন ফাই থাৰ্টি চেভেন মিনিট মানেই হৈ গ'ল এটা কুৱেশ্যন এটা কুৱেশ্যনচোন কুৱেশ্যনটো তুমি খালী মাইণ্ডত ভৰোৱা কি কাহিনী হৈ আছে কেনেকুৱা হৈছে কাৰণ কুৱেশ্যনটো এনেকুৱাকৈ তুমি ল'বা যাতে তুমি এটা বস্তু এনেকুৱাকৈ শিকা যাতে ইয়াত সোমাই ঠিক আছে কাৰণ এইটো বস্তু তোমাৰ যাতে ভৱিষ্যতে কামত আহে এইটো নহয় যে পৰীক্ষাত মাৰ্কছ পাবৰ কাৰণেই পঢ়িব লাগিব সেইটো নহয় ঠিক আছে তে কাহিনীটো বুজিব লাগিব ক'ত কি হৈছে কেনেকুৱা কি কাহিনী তে আজিও এইটো অনলি এটা কুৱেশ্যনে থাকক ঠিক আছে তে আৰু তিনিটা কুৱেশ্যন বাকী আছে এতিয়াও এতিয়াও তিনিটা কুৱেশ্যন বাকী আছে আমি কেই নম্বৰ কৰিলোঁ পাঁচ নম্বৰ কৰিলোঁ তে ছয় সাত আঠ কৰিলেহে হয় হ'ব আৰু তিনিটা কুৱেশ্যন চাওঁ কি কৰিব বাৰু আজি মই ভাবিছিলোঁ মই দুটা কুৱেশ্যন কৰাম দুটা কুৱেশ্যন কৰাম কিন্তু সেইটো কুৱেশ্যনতে হৈ গ'ল বহুতখিনি সময় তে আজিলৈ এইটোতে থাকক তেটো চাবা এটা কুৱেশ্যনত আগৰখিনি কণ্টিনিউ কৰি থাকিবা নেক্সট ক্লাছত আকৌ লগ পাম থেংক ইউ ছ' মাছ